বিষ্ণুৰাভা এতিয়া এন্ধাৰ হ'ল। বিষ্ণুৰাভা এতিয়া এন্ধাৰ হ'ল। কাল অমানিশাই ঘেৰিছে চৌপাশ। কিঞ্চিত পোহৰৰ আশা আৰু নাই ৰাভা। তুমি আৰু সাৰে থাকিব নালাগে। তোমাৰ উচুপনিবোৰৰ এতিয়া মূল্য তাৰে বুজাব নোৱাৰা হ'ল। সকলোবোৰচোন এন্ধাৰে গোগ গাখে গিলি পেলাইছে। বিষ্ণুৰাভা এতিয়া বহু ৰাতি হ'ল, ঘোৰ অমানিশা হ'ল। কিবা যেন আজি নাই, আছে হুমুনিয়া হতাশ হিয়াৰ, কৰুণ বিননি ঠাই হাত। কিবা যেন আজি নাই। ঠিকেই কৈছা তুমি, আজি সকলোবোৰচোন নাই। মানুহৰ মৰম, আন্তৰিকতাত বিশ্বাস, সকলোবোৰচোন হেৰাই গ'ল ৰাভা। একতাৰ এনাজৰীডাল আজিচোন ছিঙি ভাঙি গ'ল ৰাভা। কৃষ্টিৰ পথাৰত আজি শুকান বালিচৰ হ'ল। সকলোতে কেৱল হা হ'ব দিয়া। বিষ্ণুৰাভা এতিয়া এন্ধাৰ হ'ল। কাল অমানিশাই ঘেৰিছে চৌপাশ। তুমিয়ে কৈছিলা ৰাভা, আজি প্ৰত্যেক অসমীয়া সংকল্প লোৱা উচিত। অসমক মৰিবলৈ নিদিওঁ, অসমীয়াক জিন যাবলৈ নিদিওঁ। অসমৰ বুকুত বৈচিত্ৰৰ মাজত ঐক্যৰ দোলেৰে গুঠি দুনাই শক্তিশালী অসমীয়া জাতি গঢ়ো। শক্তিমান অসমীয়া সংস্কৃতি ৰচো। সোণেৰে গঢ়ি আশাৰ ৰংঘৰ, আকাংক্ষাৰ কাৰেংঘৰ, কামনা বাসনাৰ তলাতল ঘৰ সাজো। কিন্তু তুমি ভবাৰ দৰে গঢ়ি নুঠিল ৰাভা। সকলোবোৰচোন বিলীন হ'ল, সপোন ভাঙি চুৰমাৰ হ'ল। এতিয়া কেৱল আন্ধাৰ। তোমাৰ অনুপ্ৰেৰণাৰ মাৰ্ক্স, এঞ্জেলছ, লেনিন ৰাজনীতি, সমাজনীতিৰ আদৰ্শবোৰৰ এতিয়া কোনো দাম নাই। নিউলাণ্ডু দা ভিঞ্চিৰ মতাদৰ্শ কলাকাৰৰ আজি মূল্যহীন। তোমাৰ শিল্পী জীৱনৰ অনুপ্ৰেৰণা, শংকৰদেৱৰ অনুভূতি, অভিজ্ঞতা, জ্ঞান, বিজ্ঞান আৰু শকতি ভকতিৰ মূল ধাৰাবোৰ যেন আজি ক'ৰবাত স্তব্ধ হৈ পৰিল। এতিয়া যেন কেৱল আন্ধাৰ, কাল আন্ধাৰ। ভাং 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 ভাং, লোহাৰ শিকলি ভাং, চিং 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 চিং, দাসৰ বান্ধন চিং, হালোৱা সজোৱা হেৰো মজদুৰ কিষাণ, মুক্তিমান মুক্তিমান মুক্তিমান, শোষকৰ দল আজি হ'ব অৱসান। হেৰো কৃষক, বনুৱা মজদুৰ আজি আকৌ সাৰ পাব হ'ল। নিজৰ চেতনাবোৰক জগাই তুলিবৰ হ'ল। নহ'লেচোন বাচি থকা প্ৰাণকণেও শেষ উশাহটোৰ বাবে ছটফটাই থাকিব লাগিব। কাৰণ এতিয়া যে কাল অমানিশা, মহৰাউসী তেতিয়া ফেঁচাই কুৰুলিয়াই। অসমৰ দিহিঙে দিপাঙে তুমি বিলালা কতনো শান্তিৰ পোহৰৰ বাট। কত নাট গীতেৰে প্ৰাণ সঞ্চাৰ কৰিলা তুমি। বৰ অসমৰ সপোন দেখিছিলা তুমি। কতনো সহিলা তুমি শোষণ, অত্যাচাৰ। কাৰাগাৰৰ এন্ধাৰ কোঠাটো তুমি থমকি ৰোৱা নাছিলা ৰাভা। কিন্তু সকলোবোৰচোন আজি বিন্তস্যত এপাহ তলসৰা ফুল হৈ ৰ'ল। ৰাভা। সোণৰ অসম শোষণকাৰী দানৱৰূপী আমোলাতন্তত ভাঙি চিঙি চুৰমাৰ হৈ গ'ল ৰাভা। ভাঙি চিঙি চুৰমাৰ হৈ গ'ল।
ধনিক শ্ৰেণীয়ে দুৰ্বল নিচলাসকলৰ তেজ শুহি শুহি খাইছে। ৰজাতন্ত্ৰৰ ক্ষমতাৰ ওচৰত আজি প্ৰজাই প্ৰতিটো ক্ষণতে হাহাকাৰ কৰিছে। দিশহাৰা হৈ পৰিছে ৰাভা, নিশেষ হৈ যাব ধৰিছে। তথাপিও সেই অস্তিত্বৰ যুঁজখন দিবলৈ মাৰ বান্ধি থিয় হ'ব এদিন জনতা। নিষ্পেষিত শোষিত হালোৱা হজুৱা মজদুৰ পাহাৰ ভৈয়াম একেলগ হৈ বৰাক ব্ৰহ্মপুত্ৰ একাকাৰ কৰি দেউৰী ৰাভা বড়ো মিচিং কোচ কলিতা বামুণ গোসাঁই গৰীয়া মৰিয়া চুতীয়া সকলো মিলি শোষণৰ বৰ শিকলি ভাঙিব। শোষণকাৰী ৰাষ্ট্ৰক ভাঙি চুৰমাৰ কৰি সমাজতন্ত্ৰ প্ৰতিষ্ঠা কৰিব। স্বাৰ্থপৰ ধনী শ্ৰেণীৰ হাতত দেশক জাহ যাবলৈ নিদিওঁ। লাগিলে আকৌ এবাৰ প্ৰাণৰ আহুতি দিম, মৃত্যুৰ যজ্ঞ পাতিম, যাওক সেই সুসাহ। তথাপিও জাতিক জীয়াই ৰাখিবলৈ লাগিবই আমি। তুমি কোৱাৰ দৰে আগবাঢ়ি যাম ৰাভা। তেজৰ বোলেৰে লিখি যাম ইতিহাস, মচি যাম দিন সমাজৰ হীন পৰিহাস। কত শ্বহীদৰ দুখৰ জীৱনী লিখা, কত ব্যথিতৰ বেদনাৰ ছবি অঁকা। পৃথিৱীত চিৰ মুকুতিৰ পথ ৰেখা, ৰচি যাম বহু শোষিতৰ হা হতাশা। গাম প্ৰীতিৰ চিৰ সেউজ বিজয়ৰ গান, ফিৰাই আনিম দলিতৰ সন্মান। হে পীড়িত নিষ্পেষিত জনতা, যুঁজি যাম, আগবাঢ়ি যাম, সোণৰ অসম গঢ়ি যাম। তেজেৰে ধুৱাই দিম হীন সমাজৰ কোলা ইতিহাস। সেউজ পৰিৱেশে জনম ল'ব, নতুন প্ৰজন্মই ন চিন্তাৰে দুৱাৰ মুকলি কৰি অসমীয়াইক উজ্বলাই তুলিব। বৰলুইটাৰ বিশাল বাহু মেলি শান্তিৰ বাণী চৌদিশে গুঞ্জৰিত হ'ব। নতুন অসমে পাখি মেলি বিলাব বিজয়ৰ গান, নতুন অসমে পাখি মেলি বিলাব বিজয়ৰ গান। বিষ্ণু ৰাভা, তোমাৰ সপোন আমি সজাম, ন ন প্ৰজন্মই তোমাৰ চিন্তাক চেতনাক আগবঢ়াই নিম। আজি মাৰ বান্ধি সাহসেৰে আহিছে পাহোৱাল ডেকা গাভৰু, উৎসাহেৰে গাব আজি বিজয়ৰ গান। আমি বিপ্লৱ পথলৈ আগুৱাম, শত শত জনতাৰ দেখি দুঘাকাৰ, দেখি লাঞ্ছনা বঞ্চনা সৰ্বহাৰাৰ, কৰিবলৈ অৱসান শোষণৰ অভিযান। গৰজি উঠিল আজি বিপ্লৱৰ প্ৰাণ, গৰজি উঠিল আজি বিপ্লৱৰ প্ৰাণ। আমি বিপ্লৱ পথলৈ আগুৱাম, বিজয়ৰ জয়গান গাই যাম। আমি বিপ্লৱ পথলৈ আগুৱাম, বিপ্লৱ পথৰে যাত্ৰী আমি। সৰ্বহাৰাৰ মুক্তিকামী, সৰ্বহাৰাৰ মুক্তিকামী। বিজয়ৰ জয় গান গাই যাম। আমি বিপ্লৱ পথলৈ আগুৱাম, আমি বিপ্লৱ পথলৈ আগুৱাম।